ইয়েলো ষ্টিকি ট্ৰেপ বিভিন্নজনে খেতিত এনেদৰে হালধীয়া কাগজ বা নীলা কাগজ বা কেতিয়াবা বগা কাগজ মাৰি থোৱা আপোনালোকে নিশ্চয় দেখিছে। এইবোৰ কিয়নো ব্যৱহাৰ কৰে জানেনে? এইবোৰ কিছুমান পোক পৰুৱা ধৰি ৰাখিবলৈ বা মনিটৰ কৰিবলৈ, যেনে কি পোক লাগিছে, সেই পোকৰ ঔষধ কি দিব লাগিব, সেইবোৰ চাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। এই ফানবিধ নিজে তৈয়াৰ কৰি ল'ব পাৰি, কম খৰচী, বিষাক্তও নহয়, বজাৰতো কিনিব পোৱা যায়। আপোনাৰ খেতিত পোক পৰুৱা মাৰিবলৈ আৰু নিয়ন্ত্ৰণ কৰিবলৈ ইয়াতকৈ সহজ উপায় একোৱেই নাই। কি পোকনো মাৰিব পাৰি? বগা মাখি, এফিড, পাত কুহি খোৱা পোক, এই সকলোবোৰ। শাক পাচলি, ফল মূল, চাহপাত, কপাহ আদি প্ৰায় সকলো খেতিতে ইয়াক ব্যৱহাৰ কৰিব পাৰি। কেনেদৰে বনাব? প্লাষ্টিকৰ বৰ্ড এখন ল'ব পাৰে, টিং এটা ল'ব পাৰে, প্লাষ্টিকৰ পেলাই দিয়া কাপ এটা ল'ব পাৰে, এক্সৰে প্লেট এখন ল'ব পাৰে, এডভাৰটাইজিঙৰ বৰ্ড এখন ল'ব পাৰে, টিং পাত এখন ল'ব পাৰে, যিকোনো বৰষুণত নষ্ট নোহোৱা সামগ্ৰী ল'ব পাৰে। প্লাষ্টিকৰ বা তেলৰ টিং বা গ্লাছ হওক, যিয়েই নহওক, তাত প্ৰথমতে হালধীয়া ৰং সানি লওক, খুৱাই লওক আৰু তাৰ ওপৰত আঠা বা গ্ৰীজ লগাই বাঁহৰ খুঁটা বা লাও, জিকা, তিতা কেৰেলা আদিৰ হেন্দালিখন আছে যে, তাতে ওলোমাই থওক। প্ৰতি বিঘাত 4-5টামান ব্যৱহাৰ কৰিলেও হৈ যায়। সঁজুলিটো পুনৰ ব্যৱহাৰ কৰিব পাৰিনে? পাৰি। অলপমান গৰম পানী কৰি লওক, সঁজুলিটো তাতেই ডুবাই থৈ দিয়ক, ব্ৰাছেৰে পোকবোৰ আঁতৰ কৰি দিয়ক, আকৌ এবাৰ গ্ৰীজ লগাই দিয়ক, পুনৰ ব্যৱহাৰ কৰিব পাৰি। আমি ইয়াকনো কিয় ব্যৱহাৰ কৰিম? আচলতে কীটনাশক ব্যৱহাৰ কৰিলে সকলো ধৰণৰ পোকেই মৰি যায়, যদিহে কিছুমান চিলেক্টিভ পোক মৰা কীটনাশক নহয়। কিন্তু আমাক পোক পৰুৱাবোৰ বহুত দৰকাৰী হয়। পৰাগ সংযোগৰ কাৰণে পোক পৰুৱাৰ দৰকাৰ হয়, আৰু যদি পৰাগ সংযোগ নহয় তেনেহ'লে আমি খেতিয়ে কৰিব নোৱাৰিম। সেইকাৰণে কেৱল বিশেষ কিছুমান পোক মাৰিবৰ বাবে এনেকুৱা ধৰণৰ ইয়েলো ষ্টিকি ট্ৰেপ বা ব্লু ষ্টিকি ট্ৰেপ বা হোৱাইট ষ্টিকি ট্ৰেপ ব্যৱহাৰ কৰিব লাগে। ধন্যবাদ।